Hello everyone. একেবাৰে সৰুৰ পৰা ডাঙৰলৈ আপোনালোকে কেনেদৰে আইলাইনাৰ লগাব পাৰে গোটেইখিনি আপোনালোকক দেখুৱাম। Hello everyone, মই দিজুমণি আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেল দিজুমণিজ ব্লগছ এণ্ড লাইফষ্টাইললৈ জনাইছোঁ স্বাগতম। আৰু আজি মই আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহিছোঁ আৰু সেই ভিডিঅ'টো কি লৈ আহিছোঁ আপোনালোকে এতিয়া গম পাব। এইটো প্ৰডাক্ট আৰু এই প্ৰডাক্টটো সকলোৱে চিনি পায় আৰু এইটো হৈছে লেকমি আইলাইনাৰ আৰু এইটোৰ সহায়তে আজি মই আপোনালোকক ষ্টেপ বাই ষ্টেপ আইলাইনাৰ লগাবলৈ শিকাম আৰু একেবাৰে সৰুৰ পৰা ডাঙৰলৈ আপোনালোকে কেনেদৰে আইলাইনাৰ লগাব পাৰে গোটেইখিনি আপোনালোকক দেখুৱাম। তেন্তে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু শেষত জনাব নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ।